নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মায়াৰ আসামিজ কিচেনলৈ। বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ কাৰণে একেবাৰে সহজকৈ বনোৱা গাহৰি মাংসৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ আৰু এই ৰেচিপিটোত মই একেবাৰে কম মছলাৰে বনাইছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, তেতিয়া আপোনালোকে দেখা পাব বিনা তেলেৰে কেনেকৈ গাহৰি মাংস বিৰাট সোৱাদ কৰি বনাব পাৰি। এতিয়া মই এটা কেৰাহী লৈছোঁ আৰু কেৰাহীত মই পানী দি দিছোঁ। পানী দি পেলাই মই ইয়াতে মাংসখিনি দি দিছোঁ। মাংসখিনি মই ভালদৰে ধুই চাফা কৰি লৈছোঁ। ইয়াতে আধা কেজি গাহৰি মাংস আছে আৰু নিমখ দি দিছোঁ। নিমখটো সোৱাদ অনুসৰি দিব পাৰে আৰু যদি ইচ্ছা কৰে পিছতো দিব পাৰিব। মাংসখিনি ভালদৰে উতল আহিবৰ কাৰণে মই গেছৰ জুইটো বঢ়াই দিছোঁ আৰু এয়া লাহেকৈ অকণমান উতল আহিছে আৰু ওপৰত ফেন ফেন দেখিছেনে। একো নহয়, এইখিনি আপোনালোকে ইচ্ছা কৰিলে পেলাই দিবও পাৰে বা নেপেলালেও কোনো কথা নাই, যিহেতু গাহৰি মাংস বইল কৰোঁতে এনেকুৱা বগা বগা আহিয়ে যায় ফেন ফেন নিচিনা। আৰু এয়া চাওক ভালদৰে উতলিছে। আৰু বন্ধু বান্ধৱীসকল, এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আৰু চেনেলটো আপোনালোকে চাই আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মোৰ যিকোনো নতুন ভিডিঅ' আহিলে আপোনালোকে ন'টিফিকেশ্যনটো প্ৰথমতে পাই যায়। ঢাকন দি মই মাংসখিনি 20 মিনিট সময় সিজাই ল'লোঁ আৰু সিজোৱাৰ পিছত চাওক মাংসখিনি দেখিবলৈ কেনেকুৱা হৈছে। পানীখিনিও অকণমান কমি আহিছে কিন্তু ইয়াতকৈ আৰু বেছিকৈ কমিব লাগিব। এতিয়া মই এবাৰ লৰাই দিছোঁ আৰু চাওক মাংসখিনি ধুনীয়াকৈ বইল হৈ গৈছে। আৰু গাহৰি মাংস ভালকৈ সিজাই খাব লাগে, তেতিয়া কোনো ধৰণৰ একো অসুবিধা নাপায় আপোনালোকে। আৰু পিঁয়াজ মই ইয়াত 2টা দি দিছোঁ, মিহি মিহিকৈ কাটি দিছোঁ। আকৌ ঢাকন দি দিম। ঢাকন দি মই 5 মিনিটমান মাংসখিনি উতলাই ল'ম যাতে পিঁয়াজখিনি ভালকৈ সিজি যায়। আৰু আজি যিহেতু মই গোটেইখিনি বইল কৰিয়ে বনাম গতিকে ঢাকন দি দিয়ে বনাম। আৰু এয়া চাওক এটা বিলাহী মই এনেকৈ ডাঙৰ ডাঙৰকৈ কাটি টুকুৰা টুকুৰকৈ দি দিছোঁ। 4টা কেঁচা জলকীয়া দিছোঁ, আপোনালোকে বিচাৰিলে শুকান জলকীয়াও দিব পাৰে আৰু যদি বিচাৰে জলকীয়াখিনি খুন্দি পেলাইও দিব পাৰে। আৰু এতিয়া মই ইয়াত দি দিছোঁ হালধি। হালধি বৰ বেছি দিয়া নাই, অকণমানেই দিছোঁ। জিৰা পাউডাৰ দি দিছোঁ 1/2 চামুচতকৈও কম দিছোঁ। ধনিয়া পাউডাৰ 1/2 চামুচতকৈ কম দিছোঁ। আৰু যিহেতু আজি মই কম মছলাৰে বনাম গতিকে সকলোখিনি মছলাই কম কমকৈ দিছোঁ, আপোনালোকেও দেখা পাইছে। আৰু কালাৰটোৰ কাৰণে 1 চামুচৰ পৰা অলপমান কম কাশ্মীৰী লাল মিৰ্চ পাউডাৰটো দি দিছোঁ কাৰণ কালাৰটো ধুনীয়া লাগে, আহিলে খাবলৈও ভাল লাগে। আৰু এতিয়া এবাৰ লৰাই দিছোঁ। এতিয়া মই আকৌ ঢাকন দি দিম। ঢাকন দি পেলাই আকৌ 10-15 মিনিট মই ৰান্ধি ল'ম। এয়া চাওক 15 মিনিট পিছত মই ঢাকনখন আঁতৰাইছোঁ আৰু গোটেইখিনি বস্তু বৰ ধুনীয়াকৈ বইল হৈ গৈছে। এতিয়া মই আদা নহৰুটো দিম। আদা নহৰু মই ভালদৰে খুন্দি লৈছোঁ আৰু আজি মই আদা নহৰুটো পিছতহে দিছোঁ কাৰণ বইলত অকণমান আদা নহৰু গোন্ধটো থাকিলে ভাল লাগে। আৰু এয়া ধুনীয়াকৈ মই এতিয়া কম জুইত মাংসখিনি উতলাম আৰু কম জুইত উতলালে মাংসৰ সোৱাদটো বা যিকোনো তৰকাৰীৰ সোৱাদ বেছি ভাল হয়। সেয়ে মই এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখি দিছোঁ। গৰম মছলাও দি দিছোঁ সামান্য। গৰম মছলাখিনি দি আকৌ এবাৰ মই ধুনীয়াকৈ ৰান্ধি ল'ম। সেয়া লৰাই দিছোঁ। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে গাহৰি মাংস কেনেদৰে খাই ভাল পায় কমেণ্ট কৰি জনাবচোন। আপোনালোকে কমেণ্ট কৰি জনালে ময়ো আপোনালোকৰ নিচিনা বনাই দেখুৱাৰ চেষ্টা কৰিম। এতিয়া ঢাকন দি দিম। ঢাকন দি মই 5 মিনিটমান আকৌ ৰান্ধি ল'ম। আৰু 5 মিনিট পিছত মই ইয়াৰ ঢাকনখন আঁতৰাইছোঁ আৰু দেখা পাইছে আপোনালোকে নিশ্চয় কিমান ধুনীয়া লাগিছে তৰকাৰীটো দেখিবলৈ। বইল তৰকাৰী এনেকৈ বনালে খাই ভাল লাগে আৰু অকণমান যদি কালাৰটো ভাল হয় তেতিয়া দেখিও ভাল লাগে, নহয় জানো? আৰু এয়া চাওক মাংসখিনি মোৰ হৈছেই, পানীখিনিও ধুনীয়াকৈ শুহি গৈছে আৰু জোলটো এটা ধুতুবীয়া ভাৱ আহি গৈছে। এয়া চাওক মই আপোনালোকৰ ওচৰৰ পৰা দেখাইছোঁ আৰু মাংসখিনি ধুনীয়াকৈ সিজি গৈছে, জোলটো ধুনীয়া লাগিছে আৰু বিলাহী দিয়াৰ কাৰণে অকণমান অকণমান টেঙা টেঙা ভাৱ এটাও আহিব, গতিকে খাইটো ভালেই লাগিব। আৰু আপোনালোকে যদি বিচাৰে ইয়াতে টেঙামৰা পাত, মধুসোলেঙৰ পাত বা যিকোনো টেঙা দি খাব পাৰে। আমি বিলাহী দিছোঁ, বিলাহীটো টেঙা আছিলে কাৰণে আৰু বেলেগ একো দিয়া নাই। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু এয়া চাওক মই 10 মিনিট পিছত আপোনালোকক তৰকাৰীটো দেখুৱাইছোঁ। দেখিবলৈ কিমান ধুনীয়া লাগিছে, কালাৰটো দেখিছেনে? বৰ ধুনীয়া হৈছে আৰু খাবলৈ বিৰাট সোৱাদ লগা হয়। আৰু বইল কৰি খালে গাহৰি মাংসৰ যিটো চৰ্বি থাকে ন, সেইটো খালেও ইমান এটা বেয়া নালাগে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে বন্ধু বান্ধৱী তথা ফেমিলি মেম্বাৰৰ লগত শ্বেয়াৰ কৰি দিব। আৰু আগলৈ এনেকৈ ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকৰ কাৰণে মই যাতে প্ৰস্তুত কৰিব পাৰোঁ তাৰ কাৰণে আপোনালোকে মোক এনকাৰেজ কৰিব, কমেণ্ট কৰিব আৰু লাইক বাটনটোতো
প্রেস করে থব আর আজিলে ইমানেই নতুন ভিডিও লৈ আকৌ আহিম আপোনালোকৰ আগলৈ তেতিয়ালৈকে ভালে থাকিব সুস্থ থাকিব জয় আই অসম।